কণমানি শিশু ঊনৈশ মাহ, মাত্ৰ কিমান মহীয়া? ঊনৈশ মহীয়া। সুস্থ আছিল, হঠাৎ জ্বৰ উঠিল। জ্বৰ হৈ কেইবাদিনেই সেই ঊনৈশ বছৰীয়া কণমানিগৰাকীয়ে জ্বৰত ভুগিলে আৰু জ্বৰ উপশম হোৱাৰ পিছত তেওঁ শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম হ'ল। অৰ্থাৎ তেওঁ চকুৰেও নেদেখা হ'ল, তেওঁ কাণেৰেও নুশুনা হ'ল, তেওঁ ভালকৈ কথাও ক'ব নোৱাৰা হ'ল। যেতিয়া সেই কণমানিগৰাকী 8-9 বছৰীয়া হ'ল, বহুত খং উঠে, বহুত খং কৰে আৰু ঘৰৰ প্ৰতিটো বস্তু দলিয়াই দিয়ে। আক্ষেপ কৰে যে মোৰ লগতে ভগৱানে কিয় এনেকুৱা কৰিলে, মোকেই কিয় এনেকুৱা কৰিলে যে মই চকুৰেও নেদেখোঁ, মই কাণেৰেও নুশুনো, মই ভালকৈও কথা ক'ব নোৱাৰোঁ। নিজক লৈ আক্ষেপ কৰিলে, দুখ কৰিলে। ভাবা, জীৱনত প্ৰায় একোৱে নাই বুলি ক'লেও ভুল নহ'ব, কাৰণ তেওঁ শৰীৰৰ মূল অংগসমূহে কাম নকৰে। সেই যিগৰাকী কণমানি আছিল, তেওঁক এগৰাকী শিক্ষয়িত্ৰীৰ সান্নিধ্য লাভ কৰিলে। শিক্ষয়িত্ৰীগৰাকীৰ নাম আছিল এন সুলেমান। শিক্ষয়িত্ৰীগৰাকীয়ে সেই কণমানিগৰাকীক ক'লে যে তুমি শৰীৰৰ অংগবোৰ থাকে নে নাথাকে সেইটো ডাঙৰ কথা নহয়, যদি প্ৰবল ইচ্ছা থাকে, হেঁপাহ থাকে, তুমি এদিন সফলতা লাভ কৰিবা, পৃথিৱীৰ ইতিহাসত তোমাৰ নাম থাকিব। ভাবা, আমি অৰ্থনৈতিকভাৱে কেতিয়াবা পিছপৰা বুলি দুখ কৰোঁ, কিন্তু তেওঁ প্ৰায় পঢ়িবলৈ তেওঁ চকুৱেই নাই, শুনিবলৈ তেওঁ শুনিব নোৱাৰে। ভাবক কেনেকুৱা এটা পৰিস্থিতি। সেই যিগৰাকী কণমানি আছিল, মই নামটো কওঁ অলপ পিছত, তেওঁ ব্ৰেইল যিটো ভাষা, সেই ভাষাটো তেওঁ শিকিলে আৰু ইমান আত্মগভীৰ হৈ গ'ল, নিজকে ইমান তেওঁ প্ৰতিষ্ঠিত কৰিব বিচাৰিলে, ইমান স্বপ্নবিলাসী হৈ গ'ল আৰু জীৱনত কিবা এটা কৰাৰ ইমান তাৰণা তেখেতৰ বাঢ়িল যে তেখেতে হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিৰ পৰা মই পুনৰবাৰ কৈছোঁ, BA প্ৰথম হৈ তেওঁ উত্তীৰ্ণ হ'ল। ভাবক, শ্বি হেজ ৰিটেন এ বুক ইন 1904 তেওঁ এখন কিতাপো লিখিলে যিটো আজিও বেষ্ট চেলাৰ। দ্য নেম অফ দ্য বুক ইজ দ্য স্টোরি অফ মাই লাইফ। কেবল এখন কিতাপে নহয়, 14 কিতাপ তেওঁ লিখিলে। ভাবক, মই কৈছোঁ, আমি কেতিয়াবা খাবলৈ নাপালে ভগৱানক আমি গালি পাৰোঁ বা কওঁ যে আমি কেনেকুৱা কি আছোঁ, কি জীৱন মই লাভ কৰিলোঁ। সেইগৰাকী কি মানে যুৱতীয়ে 14 কিতাপ লিখিলে, বিশেষকৈ দৃষ্টিহীন লোকৰ বাবে তেওঁ যথেষ্ট কাম কৰিলে। 39 countries she has visited, 39 দেশত তেখেতে গৈ বিভিন্ন সময়ত বিশেষভাৱে সক্ষম লোকসকলৰ বাবে কাম কৰিলে। 1953 নোবেলৰ বাবে নমিনেট হ'ল সেইগৰাকী যুৱতী, আৰু তেওঁৰ নাম আছিল হেলেন কেলাৰ। দেট ইজ দ্য ইনস্পিৰেশ্যন অফ লাইফ। মই যিটো সদায় বিশ্বাস কৰোঁ যে আমি এক্সকিউজবোৰ বাদ দিব লাগিব, আমি কি জাতি, কি জনগোষ্ঠীত, কোনখন গাঁৱত, কোনখন চহৰত লাভ কৰিছোঁ। মনত যদি আত্মবিশ্বাস থাকে, মই সদায় বিশ্বাস কওঁ, আৰু যদি দুচকুত সপোন থাকে, অসম্ভৱ শব্দটোৱে কয়, তোমালোকে জানা, ইম্পচিবল ছেজ আই এম পচিবল। গতিকে আমি ইনস্পিৰেশ্যন হিচাপে কাক ল'ব লাগিব? হেলেন কেলাৰক ল'ব লাগিব। যেতিয়াই মনত কেতিয়াবা দুখ আহে, যেতিয়াই কেতিয়াবা ভাগি পৰা, হেলেন কেলাৰৰ আজিকালি মোবাইলত সকলোৰে ইণ্টাৰনেট আছে, তোমালোকে ফটোখন মাৰি চাবা আৰু তেওঁৰ পৰা প্ৰেৰণা ল'বা যে তেনেকুৱা এগৰাকী যুৱতীয়ে গৈ পৃথিৱী জয় কৰিব পাৰে, নোবেলৰ বাবে গৈ তেওঁ নমিনেট হ'ব পাৰে, আমি আন পুৰস্কাৰ কিয় পাব নোৱাৰোঁ, সমাজৰ বাবে আমি কিয় কাম কৰিব নোৱাৰোঁ। দীপক শৰ্মাৰ ভিডিঅ'সমূহ নিয়মিত ৰূপে পাবলৈ দীপক মটিভেটৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।